নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওক আজি নটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, হৰ ঘৰ তিৰংগা অভিযানক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সংবাদমেল। মন্দিৰ মছজিদ গীৰ্জাত পতাকা উত্তোলন কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰীগৰাকীৰ। আজাদী কা অমৃত মহোৎসৱ উপলক্ষে কেন্দ্ৰীয় চৰকাৰৰ অভিযান হৰ ঘৰ তিৰংগা সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি জনতা ভৱনত সংবাদমেল সম্বোধন কৰে। স্বাধীনতা দিৱসত তিনিদিনীয়াকৈ ঘৰে ঘৰে তিৰংগা উত্তোলনৰ সংকল্পৰে ৰাজ্যৰ প্ৰতিঘৰ পৰিয়ালকে জাতীয় পতাকা উত্তোলন কৰিবলৈ আহ্বান জনায়। তেওঁ লগতে চৰকাৰী অনুষ্ঠান, মন্দিৰ মছজিদ, গীৰ্জা আদিত পতাকা উত্তোলন কৰিবলৈ আহ্বান জনায়। মুখ্যমন্ত্ৰীয়ে কয় যে ভাৰত চৰকাৰে ফ্লেগ কোড এমেণ্ডমেণ্ট কৰিছে, এতিয়া খাদীৰ বাদেও চিল্ক বা কটন কাপোৰৰ পতাকা উৰুৱাব পাৰিব। প্ৰায় 10 লাখতকৈ অধিক পতাকা আত্মসহায়ক গোটবোৰে বিক্ৰী কৰিছে। কেৱল আত্মসহায়ক গোটৰ দ্বাৰা গোটেই পতাকা বনোৱা সম্ভৱ নহয়, 30 লাখ তেওঁলোকক বনাবলৈ টাৰ্গেট দিয়া হৈছে। বাকী 50 লাখ চৰকাৰে সুলভ মূল্যৰ দোকানত 18 টকাকৈ উপলব্ধ কৰাব। পতাকাৰ মূল্য 18 টকা নিৰ্দিষ্ট কৰি দিয়াৰ কথা উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কাৰ্যসূচীৰ প্ৰচাৰৰ বাবে 11 তাৰিখে সকলো বিদ্যালয়ত প্ৰভাত ফেৰী অনুষ্ঠান হ'ব বুলি জানিবলৈ দিয়ে। তেওঁ লগতে বাগানৰ মালিক, শ্বপিং মলৰ মালিকক ৰাষ্ট্ৰীয় পতাকা উপহাৰ দিবৰ বাবে আহ্বান জনায়। আনহাতে কাৰোবাৰ জন্মদিন, বিবাহত ৰাষ্ট্ৰীয় পতাকা উপহাৰ দিবলৈ আহ্বান জনায় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আনহাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজৰ সামাজিক মাধ্যমৰ প্ৰফাইলত ৰাষ্ট্ৰীয় পতাকা ৰাখিব বুলি প্ৰকাশ কৰি ৰাইজকো এনে কৰিবলৈ আহ্বান জনায়। মুখ্যমন্ত্ৰীয়ে জনোৱা অনুসৰি হৰ ঘৰ তিৰংগা ৱেবছাইটত পতাকা উত্তোলন কৰি চেলফি আপলোড দিব পাৰিব। ইফালে অসম চৰকাৰে এটা শীৰ্ষ সংগীত প্ৰস্তুত কৰিছে আৰু কাইলৈৰ পৰা FM বা অন্যান্য মাধ্যমত ৰাইজে সংগীত শুনিব পাৰিব বুলি মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰে। পৰৱৰ্তী খবৰ, স্বাধীনতা দিৱসৰ পূৰ্বে চাঞ্চল্যকৰ ঘটনা। কাকোপথাৰত অচিনাক্ত ব্যক্তিয়ে আৰিলে নিষিদ্ধ ঘোষিত উগ্ৰপন্থী সংগঠন আলফা স্বাধীনৰ সদস্যৰ ফটো। আলফা স্বাধীনৰ সদস্যৰ ৱান্টেড পোষ্টাৰ ৰজাগড়ত, অচিনাক্ত ব্যক্তিয়ে পোষ্টাৰ অৰাক লৈ সৃষ্টি হৈছে ৰহস্যৰ। অচিনাক্ত ব্যক্তি আৰিলে পোষ্টাৰ, 5 আলফা স্বাধীনৰ সদস্যৰ ফটো আছে ৱান্টেড পোষ্টাৰত। আলফা স্বাধীনৰ সদস্য ৰূপম অসম, মৃগাংক অসম, সৌৰভ অসম, মনোজ অসম আৰু নীল অসমৰ ৱান্টেড ফটো আঁৰি দিয়া হৈছে কাকোপথাৰত। পৰৱৰ্তী খবৰ, ঝাৰখণ্ডৰ 3গৰাকী কংগ্ৰেছী বিধায়কক বৃহৎ পৰিমাণৰ ধনৰ সৈতে কলকাতাত গ্ৰেপ্তাৰ কৰা হৈছে আৰু তাৰ পিছতে এই সমগ্ৰ বিষয়টোত নাম সাঙুৰ খাইছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। মহাৰাষ্ট্ৰৰ দৰে ঝাৰখণ্ড চৰকাৰ ভঙাৰ বাবে প্ৰস্তুতি চলাইছে বিজেপি দলে। এই পৰিকল্পনাত নাম সাঙুৰ খাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ঝাৰখণ্ডৰ 3জন কংগ্ৰেছী বিধায়ক বৃহৎ পৰিমাণৰ ধনসহ কলকাতাত গ্ৰেপ্তাৰ হোৱা ঘটনাৰ পিছতেই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ঝাৰখণ্ডত অভিযোগ দাখিল কৰা হৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দ্বাৰা এই বৃহৎ ধনৰ লেনদেন হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে ঝাৰখণ্ডৰ বেম সমষ্টিৰ কংগ্ৰেছী বিধায়ক কুমাৰ জয়মংগল সিঙে। এই সন্দৰ্ভত বিধায়ক কুমাৰ জয়মংগল সিঙে আৰগড়া আৰক্ষী চকীত এক লিখিত অভিযোগ দাখিল কৰিছে। অভিযোগ পত্ৰখনত জয়মংগল সিঙে উল্লেখ কৰে যে জনজাতি অধ্যুষিত ৰাজ্যখনৰ কংগ্ৰেছ আৰু JMMৰ বিধায়কৰ সংখ্যা হ্ৰাস কৰিবৰ বাবে মন্ত্ৰীপদ আৰু কোটি কোটি টকাৰ নগদ ধনৰ প্ৰতিশ্ৰুতি দিয়াৰ লগতে এই সন্দৰ্ভত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰাৰ বাবে ইৰফান আনচাৰীয়ে কৈছিল। ইয়াৰ উপৰিও প্ৰতিজন বিধায়কৰ বাবে 10 কোটিকৈ টকা আৰু নতুন চৰকাৰত ইৰফান আনচাৰীৰ বাবে স্বাস্থ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতিৰ কথাও উল্লেখ কৰিছিল। এই অভিযোগ সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে কংগ্ৰেছ দলত মই প্ৰায় 22টা বছৰ আছিলোঁ। বৰ্তমানেও কংগ্ৰেছ দলৰ বহু নেতা মোৰ লগত ভাল, আনকি কংগ্ৰেছৰ শীৰ্ষ নেতাসকলেও মোৰ লগত যোগাযোগ ৰাখে। মই নাজানো এই সন্দৰ্ভত মোৰ বিৰুদ্ধে কিয় এজাহাৰ দাখিল কৰিছে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ,
শিশু আৰু মহিলাৰ বাবে সুৰক্ষিত হ'ব অসম। অসম আৰক্ষীয়ে ল'ব বিশেষ ব্যৱস্থা। এই সন্দৰ্ভত বৃহৎ ঘোষণা ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ। শিশু আৰু মহিলাৰ সুৰক্ষাৰ বাবে বিশেষ ব্যৱস্থা ল'ব অসম আৰক্ষীয়ে। মহিলা আৰু শিশুৰ ওপৰত হোৱা অপৰাধৰ উপযুক্ত তদন্ত কৰিব আৰক্ষীয়ে। মহিলাৰ অপৰাধ ৰোধৰ বাবে বিশেষ কোষ গঠন কৰিব অসম আৰক্ষীয়ে। কোষ গঠন কৰি দিয়া হ'ব উপযুক্ত প্ৰশিক্ষণ। এই কোষে বিভিন্ন ধৰণে সহায় কৰিব মহিলাসকলক। আৰক্ষীৰ সৈতে একেলগে কাম কৰিব এই কোষৰ সদস্যই। নিযুক্তি দিয়া হ'ব এজন শিশু কল্যাণ বিষয়া। ভুক্তভোগীৰ বিৰুদ্ধে ফুলতকৈও কোমল আৰু অপৰাধীৰ বিৰুদ্ধে বজ্ৰৰ দৰে কঠোৰ হ'ব অসম আৰক্ষী। শিৱসাগৰত এই ঘোষণা ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ। পৰৱৰ্তী খবৰ, অসম চৰকাৰৰ প্ৰশংসনীয় পদক্ষেপ। কোভিডত পিতৃ মাতৃক হেৰুওৱা শিশুলৈ 7,67,000 টকাৰ ফিক্সড ডিপজিট কৰিব অসম চৰকাৰে। জনতা ভৱনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সংবাদমেল। সংবাদমেলত কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সেই অনুসৰি কোভিডৰ সময়ত পিতৃ মাতৃক হেৰুওৱা 8গৰাকীকৈ শিশুলৈ ফিক্সড ডিপজিট কৰাৰ কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। শিশু সেৱা আঁচনিৰ জৰিয়তে মাক দেউতাক হেৰুওৱা শিশুক 7,67,000 টকাৰ ফিক্সড ডিপজিট কৰিব চৰকাৰে। শিশুসকলৰ 24 বছৰ বয়সলৈকে বেংক একাউণ্টত পোনপটীয়াকৈ 3,500 টকাকৈ লাভ কৰি থাকিব। MIS 24 বছৰ বয়সলৈকে অব্যাহত থাকিব। 24 বছৰ পাৰ হোৱাৰ পিছত 7,67,000 টকা উলিয়াই ল'ব পাৰিব, নাইবা পুনৰ ইনভেষ্ট কৰিব পাৰিব। এই সুবিধা লাভ কৰা শিশুসকল হৈছে মনজিত বড়ো, তছলিমা খাতুন, ৰাজু চৌহান, আন্নাস আলী, অৰ্জুন পেগু, শিবা পেগু, শিৱানী পেগু আৰু প্ৰিয়ংকা কলিতা। আনহাতে কামৰূপ জিলাৰ বকৰ ছাটেকোনাৰ টিউজবাৰ আৰমাৰাক আৰু জৰেকা আৰমাৰাক নামৰ দুটি অনাথ শিশুক আৰ্থিক সাহায্য প্ৰদান কৰা হয়। শিশু দুটিৰ পিতৃ মাতৃ মৈনদ্দি চাংমা আৰু চালজে আৰমাৰাক 2021 চনৰ 1 ছেপ্টেম্বৰ তাৰিখে হত্যাৰ বলি হৈছিল। পৰৱৰ্তী খবৰ, কমনৱেলথ গেমছত ভাৰতৰ বাবে ভাৰোত্তোলনত দ্বিতীয়টো সোণৰ পদক। মিজোৰামৰ খেলুৱৈয়ে আনিলে এই সন্মান। কমনৱেলথ গেমছত ভাৰতৰ হৈ আন এক সোণৰ পদক জয়। পুৰুষৰ ভাৰোত্তোলনৰ স্নেচাকাত লাভ কৰে সোণৰ পদক। এই সন্মান ভাৰতলৈ কঢ়িয়াই আনে মিজোৰামৰ জেৰেমি লাল ৰিনুংগাই। তেওঁ অভিলেখ গুৰি সোণৰ পদক লাভ কৰে। মীৰাবাই চানুৰ পিছত ভাৰোত্তোলনত ভাৰতৰ বাবে এয়া দ্বিতীয়টো সোণৰ পদক। মিজোৰামৰ 19 বছৰীয়া যুৱ খেলুৱৈজনে 4 বছৰ পূৰ্বে অনুষ্ঠিত যুৱ অলিম্পিকত সোণৰ পদক লাভ কৰিছিল। কমনৱেলথ চেম্পিয়নশ্বিপতো তেওঁ সোণৰ পদক লাভ কৰে। এইবাৰ কমনৱেলথ গেমছতো সোণ অৰ্জন কৰে এই খেলুৱৈগৰাকীয়ে। পৰৱৰ্তী খবৰ, গণতন্ত্ৰক হত্যা কৰি কলা আখৰেৰে নাম লিখিব খুজিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। ঝাৰখণ্ড মুক্তি মৰ্চাৰ চৰকাৰ ধ্বংস কৰাৰ ঠিকা পাইছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। ঝাৰখণ্ডৰ বিধায়ক কুমাৰ জয় মংগলৰ অভিযোগ প্ৰসংগত বিস্ফোৰণ দেৱব্ৰত শইকীয়াৰ। গণতন্ত্ৰক হত্যা কৰি কলা আখৰেৰে নাম লিখিব খুজিছে হিমন্ত বিশ্ব শৰ্মাই। ইতিমধ্যে ঝাৰখণ্ডৰ কেইবাজনো বিধায়কে লগ ধৰিছে হিমন্ত বিশ্ব শৰ্মাক। কেইবাজনো বিধায়কে চৰকাৰ ধ্বংস কৰাৰ উদ্দেশ্যে লাভ কৰিছে আগধন। হিমন্ত বিশ্ব শৰ্মাই নতুন চৰকাৰ হ'লেই বিধায়কসকলক আগবঢ়াব 10 কোটিকৈ টকা, লগতে মন্ত্ৰিত্ব। আয়াৰাম গয়াৰামৰ ভূমিকা ত্যাগ কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। সমগ্ৰ ষড়যন্ত্ৰৰ বিৰুদ্ধে তদন্ত কৰক CBI-এ, এই দাবী কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। পৰৱৰ্তী খবৰ, অৰুণোদয় আঁচনিৰ হিতাধিকাৰীক লৈ বৃহৎ ঘোষণা অসম চৰকাৰৰ। অৰুণোদয় আঁচনিৰ হিতাধিকাৰীয়ে লাভ কৰিব অতিৰিক্ত ধন। 1,000 টকাৰ পৰিৱৰ্তে লাভ কৰিব 1,018 টকা। সংবাদমেল পাতি এই বৃহৎ ঘোষণা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। অৰুণোদয় আঁচনিৰ হিতাধিকাৰীয়ে লাভ কৰিব অতিৰিক্ত ধন। ঘৰ ঘৰ তিৰংগা কাৰ্যসূচীত সহযোগিতা কৰিবৰ বাবে অতিৰিক্ত অনুদান আগবঢ়াব অসম চৰকাৰে। 1,000 টকাৰ পৰিৱৰ্তে হিতাধিকাৰীয়ে লাভ কৰিব 1,018 টকা।
এই টকাৰে উপহার দিব পাৰিব তিৰংগা। সবল জন আন্দোলন গঠনৰ লক্ষ্যৰে এই চিন্তা অসম চৰকাৰৰ। পৰৱৰ্তী খবৰ, অসম তথা উত্তৰ পূৰ্বাঞ্চলক লৈ উদ্বেগজনক তথ্য ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ। বতৰ বিজ্ঞান বিভাগৰ মতে বিক্ষিপ্ত ৰূপত অতিবৃষ্টিৰ কবলত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য। আগন্তুক কেইদিনমানত উত্তৰ ভাৰতৰ কেইবাটাও অঞ্চলত প্ৰচণ্ড বৰষুণ হোৱাৰ সম্ভাৱনাৰ কথা ব্যক্ত কৰিছে ভাৰতৰ বতৰ বিজ্ঞান বিভাগে। তথ্য অনুসৰি অহা পাঁচ দিনত পশ্চিম হিমালয়ৰ ওপৰেৰে প্ৰচণ্ডৰ পৰা অতি প্ৰচণ্ড বৰষুণ অব্যাহত থকাৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান বিভাগৰ মতে অহা চাৰিদিনত পশ্চিমবংগ আৰু ছিকিম, অসম আৰু মেঘালয়ৰ লগতে নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাত বৰষুণৰ সম্ভাৱনা আছে। 2 আগষ্টলৈকে বিহাৰ, 31 জুলাইৰ পৰা 2 আগষ্টৰ ভিতৰত ঝাৰখণ্ড, 1 আগষ্টত পশ্চিমবংগ আৰু উৰিষ্যাত অতিবৃষ্টিৰ সম্ভাৱনা আছে। 2 আগষ্টলৈকে অসম আৰু মেঘালয়ৰ ওপৰত বিক্ষিপ্ত ৰূপত অতিবৃষ্টি হ'ব পাৰে। পৰৱৰ্তী সময়ছোৱাত মধ্য ভাৰতত অতিবৃষ্টিৰ কবলত পৰিব।